নমস্কাৰ বন্ধু বান্ধৱীসকল এয়া আমাৰ ত্ৰিবেণী মণ্ডল সংগঠনৰ নতুনকৈ বনোৱা চি এল এফৰ অফিচটো আৰু অহা দেওবাৰে আমাৰ চি এল এফ অফিচটো দুৱা মুকলি কৰিবলৈ লোৱা হৈছে মাননীয় মহো বিধায়ক মহোদয়াৰ আমাৰ মাজত উপস্থিত থাকিবহি আৰু সেইবাবে ধুমধামেৰে আচলতে প্ৰস্তুতি চলোৱা হৈছে ততাতৈয়াকৈ আমাৰ চি এল এফ অফিচটো উলিওৱাই উলিয়াবলৈ যত্ন কৰা হৈছে এইয়া এইফালে এগৰাকী হৈছে জেড বি চি শেৱালী বসুমতাৰী আৰু এইফালে আমাৰ বৰষা বাইদেউ আৰু আমাৰ ইয়াৰ ৰূপা বাইদেউৰ সভানেত্ৰী আৰু এইফালে ছাৰহঁতে মানে কেনেকৈ কি কৰিলে ভাল হয় বি পি এম ছাৰ আৰু বি ডি অ' ছাৰ সকলো আহি আমাৰ মাজত উপস্থিত হ'ল আৰু এয়া ধুমধামেৰে কাম কৰি আছে দেখিছেনে এইফালে কাম মানে শেষ হোৱাই নাই আজি একেবাৰে শেষ কৰিম বুলি কৈছে কিন্তু কিমান আগবাঢ়ে নাজানো মাজত এটা মাত্ৰ দিন আছে আৰু শনিবাৰে থাকি দেওবাৰে আমাৰ মাজত উপস্থিত থাকিব মাননীয় বিধায়ক অজন্তা নেওগ বাইদেউ আৰু আমাৰ অজন্তা নেওগ বাইদেৱে এই অনুষ্ঠানভাগ দুৱা মুকলি কৰিব আৰু সেয়েহে আমি এতিয়া ধুমধামেৰে লাগি আছোঁ যে কেনেকৈ অতি সোনকালে আমাৰ কামসমূহ শেষ কৰোঁ এইফালে ডাঙৰ ডাঙৰ যিসকল বি ডি অ' ছাৰ আৰু ব্লকৰ সভাপতি এনেকৈ আহি সকলোৱে চাই গ'ল যে জেগাডোখৰ এনেকৈ কৰিব লাগে এইটো কৰিব লাগে আমাকো আচলতে দেখুৱাইছে কাৰণ আমি তেওঁলোকৰ পৰামৰ্শ মতেই সকলোবোৰ কৰিব লাগিব নহয় জানো আৰু বাইদেৱে কেইবাটাও অনুষ্ঠান একেলগে লোৱাৰ কাৰণে আমাৰ সময়টো হৈছে এঘাৰ বাজি ত্ৰিছ মিনিটত আমাৰ অনুষ্ঠানটোত উপস্থিত থাকিব আৰু আমাৰ লগতে তিনিখন পঞ্চায়তৰ সদস্যাসকল যিসমূহ আমাৰ বিহুত সংযোগ হৈ আছে তিনিখন পঞ্চায়ত যেনেকৈ সৰু পানী চিচুপানী আৰু সীমান্ত তিনিখন পঞ্চায়ত লগ লগ লাগি এটা চি এল এফ গঠন হৈছে আৰু সেই চি এল এফৰ অফিচটো পতা হৈছে মাজমজিয়াত মানে চিচুপানী পঞ্চায়তত সেয়েহে দুয়ো ফালৰ পৰাই কমাণ্ড চেণ্টাৰত পতা হৈছে গতিকে আমি এতিয়া চিচুপানী পঞ্চায়ততে চি এল এফৰ অফিচটো হৈছে যিহেতু দুইফালৰ পৰা আহিবলৈ সুবিধা হ'ব গতিকে অহা দেওবাৰে আমাৰ চি এল এফৰ উদ্বোধন হোৱাৰ পাছৰ পৰাই আমি সকলো কাম কাজ অফিচতে কৰিব পাৰিম গতিকে আমাৰ সুবিধাৰ অৰ্থে আমাক চৰকাৰে এই ঘৰটো অনুদান দিছে বা সেই দান দিয়াৰ বাবে আমি চৰকাৰ ফাললৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিম কাৰণ আমাৰ মহিলা সবলীকৰণৰ ক্ষেত্ৰত এই চৰকাৰখনে যথেষ্ট অৱদান দিছে আৰু যিহেতু আমাৰ মাজত দিব দহ হাজাৰকৈ চেক সেয়া কামো হৈ আছে সেই কামো ইতিমধ্যে হ'বলৈ বৰ বিশেষ দিন নাই আৰু আমাৰ মাজত সেই চেকসমূহ বিতৰণ কৰিব দহ নৱেম্বৰত বুলি আমি শুনিবলৈ পাইছোঁ আৰু সেই চেক বিতৰণৰ সময়ত আমাৰ মাননীয় মুখ্যমন্ত্ৰী আমাৰ মাজত উপস্থিত হ'ব বুলি আমি জানিবলৈ পাইছোঁ আৰু সেয়েহে সকলো মহিলাৰ দেওবাৰে ওলাই আহিবলৈ মোৰ ফালৰ পৰা অনুৰোধ জনালোঁ আৰু দলে বলে আমি আগবাঢ়ি যাব যাবলৈ চেষ্টা কৰোঁ তেতিয়াহে সকলো মহিলা উন্নতি পথেৰে যাব মই বিশেষ নকওঁ আৰু ধন্যবাদ